কেন্দ্রীয় ভারপ্রাপ্ত সম্পাদক খুনাথর রায়ক আক্রাসর গোসাইগাঁও আঞ্চলিক কমিটির বিশেষ সম্বর্ধনা। সদৌ কোচ রাজবংশী ছাত্র সন্থা চমুকৈ আক্রাসর গোসাইগাঁও আঞ্চলিক কমিটির উদ্যোগত আজি সদৰ চহৰখনৰ হাব্রু বিলস্থিত নেপালপাৰ বীর শিলারাই ভবনত এখন দলীয় সভা অনুষ্ঠিত হয়। উক্ত সভাখনৰ জৰিয়তে সংগঠনটোৰ নতুনকৈ দায়িত্বভাৰ লাভ কৰা কেন্দ্ৰীয় ভাৰপ্ৰাপ্ত সম্পাদক খুনাথৰ ৰায়ক আক্ৰাসৰ গোসাইগাঁও আঞ্চলিক কমিটীৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে শুভেচ্ছা তথা সম্বৰ্ধনা জ্ঞাপন কৰা হয়। কাৰ্যসূচীখনৰ অন্তত সাংবাদিকৰ লগত সাক্ষাৎকাৰত খুনাথৰ ৰায়ে কৃতজ্ঞতা প্ৰকাশ কৰি বিগত কংগ্ৰেছৰ চৰকাৰৰ লগতে বৰ্তমান ৰাজ্য তথা কেন্দ্ৰীয় বিজেপি চৰকাৰে কোচ ৰাজবংশী জনগোষ্ঠীটোৰ লগত কৰা প্ৰতাৰণাক লৈ এক প্ৰকাৰৰ সকীয়নি প্ৰদান কৰে। তেওঁ আৰু উল্লেখ কৰে যে কোচ ৰাজবংশী জনগোষ্ঠীক সকলো সময়তে চৰকাৰে ভোট বেংক হিচাপে ব্যৱহাৰ কৰি ক্ষমতা দখল কৰি আহিছে, কিন্তু কোনো চৰকাৰে এই দিশত কোনো সঠিক পদক্ষেপ লোৱাৰ উদাহৰণ নাই। আনকি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বঙাইগাঁৱত অনুষ্ঠিত এক সভাত বিজেপি চৰকাৰ আহিলে ছয় মাহৰ ভিতৰতেই কোচ ৰাজবংশীক জনজাতিকৰণ কৰা হ'ব বুলি দিয়া প্ৰতিশ্ৰুতিক ধিক্কাৰ দি আগন্তুক দিনত এই সম্পৰ্কত বিজেপিক নিজৰ স্থিতি স্পষ্ট কৰিবলৈ আহ্বান জনায়। অন্যথায় অনাগত দিনত বিজেপি দলে বৃহৎ গণতান্ত্ৰিক আন্দোলনৰ সন্মুখীন হ'ব লাগিব বুলি হুংকাৰ দিয়ে ছাত্ৰ নেতাগৰাকীয়ে। পুৰণি কেন্দ্ৰীয় কমিটিৰ যি সভাপতি সম্পাদক কে চি দায়িত্বভাৰ পোৱাৰ পিছত আমাৰ গোসাইগাঁৱৰ নিৱাসী শ্ৰীযুত শ্ৰীনাথৰ ৰায়ক যি আমাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব অৰ্পণ কৰিছে, আমি গোসাইগাঁওবাসী ৰাইজ লগতে আমাৰ গোসাইগাঁও আঞ্চলিক কমিটি আক্ৰাসুৱে আনন্দিত। আমি আজি গোসাইগাঁও আঞ্চলিকৰ পৰা আমি সুনাদৰ ৰায়ক আমাৰ কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক সুনাদৰ ৰায়ক আমি সম্বৰ্ধনা জ্ঞাপন কৰিছোঁ। এছ টি আৰ কামতাপুৰৰ দাবী আমাৰ এইটো চলি থাকিব, আন্দোলন চলি থাকিব আৰু আন্দোলন এইবাৰ আমাৰ আন্দোলন জোৰদাৰ হ'ব। আপোনালোকৰ যদি সদিচ্ছা আছে আপোনালোকৰ স্থিতি স্পষ্ট কৰক, নহ'লে কিন্তু ইয়াৰ প্ৰত্যুত্তৰ ভুগিব লাগিব। আক্ৰাসু কেতিয়াও কিন্তু কে চি বিচৰা নাই। আজি দীৰ্ঘদিন ধৰি যে আক্ৰাসুৱে আন্দোলন কৰি আছে, কেতিয়াও আক্ৰাসু কমতাপুৰ অটোনমাস কাউঞ্চিল বিচৰা নাই। যি আমাৰ সংগ্ৰাম আহিছিল তাৰ প্ৰতি সন্মান জনাই সদিচ্ছাই যে আমাক কে এ চি দিছে আমি আদৰণি জনাইছিলোঁ। কিন্তু এইটোৰ বিনিময়ত যদি চৰকাৰে ভাবিছে যে কোচ ৰাজবংশীখিনিক সৰু এটা কে এ চি দি ভোটৰ ক্ষেত্ৰত আমাক ব্যৱহাৰ কৰিব, সেইটো কিন্তু কেতিয়াও হ'ব নোৱাৰে। আমি আক্ৰাসুই কেতিয়াও এছ টি আৰু কমতাপুৰ উদ্ধাৰৰ ক্ষেত্ৰত আমি কনফাৰ্মাইজ নকৰোঁ। এক বিন্দু মানো তেজথকলৈকে আমি কেতিয়াও এই আমাৰ যি এছ টি আৰু কমতাপুৰ যি উদ্ধাৰ আমি সেই দিশৰ পৰা কেতিয়াও ফালৰি কাঢ়িব নোৱাৰিম। আমাৰ অসমতো বিজেপি চৰকাৰ, কেন্দ্ৰীয়তে বিজেপি চৰকাৰ এই ৰাজবংশীৰ যি সমস্যা ইচ্ছা কৰিলে এক দিনত কৰিব পাৰে, কিন্তু কৰা নাই। আৰু যিহেতু বিধানসভা নিৰ্বাচন সমাগত, তো এই ক্ষেত্ৰত বিজেপি যদি ভাবিছে যে ৰাজবংশীখিনিকতো কে এ চি দিলোঁ, এতিয়াতো কে এ চিৰ ভিতৰতে যিখিনি মানুহ আছে সেইখিনি এছ টি বা মানে এতিয়াতো নালাগে বুলি ভাবে, যদি চৰকাৰে যদি ৰাজনীতি কৰি থাকে আমি কিন্তু কেতিয়াও মানে কনফাৰ্মাইজ কৰিব নোৱাৰিম। কে এ চিখন গঠন কৰি দিছে আপোনালোকক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিন্তু কে এ চিৰ নামতো আপোনালোকে যাতে ষড়যন্ত্ৰ নকৰে, ৰাজনীতি যাতে নকৰে, আখৰে আখৰে আপোনালোকে যি আমাৰ বিলখন পাছ কৰিছে আখৰে আখৰে পালন কৰি যাওক। এই কে এ চিৰ নামত যাতে আপোনালোকে নাটক নকৰে। আৰু আমি সেই চৰকাৰক আমি আহ্বান কৰিছোঁ, আপোনালোকে যে কে এ চিৰ যি এৰিয়াৰ মানুহখিনি আছে, তাত থকা যিখিনি খিলঞ্জীয়া মানুহ আছে, তাত থকা যিখিনি স্থায়ী বাসিন্দা আছে, সেইখিনি মানুহৰ যাতে সমান অধিকাৰ ভাষাৰ ক্ষেত্ৰত, ভূমিৰ ক্ষেত্ৰত ভূমিৰ অধিকাৰ যাতে সম অধিকাৰ সম বিকাশেৰে যাতে চোৱা চিতা কৰে। আৰু আমাৰ যিখিনি নেতা, যিখিনি আক্ৰাসুৰ নেতা বা বিভিন্ন যিখিনি আমাৰ সংগঠনৰ নেতা সেই কে এ চিত অন্তৰ্ভুক্ত হৈছে, পদবী লাভ কৰিছে, আমি সেই নেতাখিনিক আদৰণি জনাইছোঁ আৰু আহ্বান কৰিছোঁ যাতে আপোনালোকে সেই যি এৰিয়াৰ মানুহখিনিৰ যি জ্বলন্ত সমস্যা আছে, সম অধিকাৰ সম বিকাশেৰে আপোনালোকে যাতে আগবাঢ়ে। বিধানসভা নিৰ্বাচনত আমি কাক ছাপোৰ্ট কৰিম বা কাক ভোট দিম এইখিনি আমি মানে সময়ত ৰাইজৰ ওচৰত গৈ আমি ৰাইজৰ লগত মত বিনিময় কৰিম, ৰাইজৰ লগত বুজা মিলা কৰিম, লগতে আমাৰ যি সংগঠনৰ যি নিয়ম এক্সিকিউটিভৰ জৰিয়তে আমি সিদ্ধান্ত ল'ম, তাৰপিছত আপোনালোকক আমি জনাম। বি পি এফ, এ জে পি,
আমি গোটেইখিনি রাজনৈতিক দলক আমি আজির তারিখত কবলৈ আমি বাধ্য হৈছো। আপোনালোকে যদি রাজবংশীক লৈ রাজবংশী মানুহক যদি আপোনালোকে অনলি ভোটের ক্ষেত্রত যদি ব্যবহার কৰিব বিচাৰিছে আমি সকিয়ে দিব বিচাৰিছো। আপোনালোকৰ যদি সঠিক দিশত অন্তৰৰ পৰা যদি সদ ইচ্ছা থাকে আপোনালোকৰ স্থিতি স্পষ্ট কৰিব। যি দায়িত্ব সদনে এক্সিকিউটিভৰ সিদ্ধান্ত মৰ্মে যি মোক গুৰু দায়িত্ব দিছে মই ৰাইজৰ হৈ জাতিৰ স্বাৰ্থৰ হৈ নিষ্ঠাৰে পালন কৰি যাম। অনাগত দিনত জাতিৰ যি সমস্যা আছে জাতিৰ যি মূল দাবীসমূহ আছে আমি প্ৰত্যেকটো চৰকাৰৰ ওচৰত যি চৰকাৰে আহক না কিয় আমি চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিম। আমাৰ যি জ্বলন্ত সমস্যা আছে আমি মানে গণতান্ত্ৰিক আন্দোলনেৰে আমি আগবঢ়াই যাম। আক্ৰাশুৱেই দীৰ্ঘদিনে যি দাবী বাৰে বাৰে আন্দোলন কৰি আছে বাৰে বাৰে চৰকাৰৰ লগত আলোচনা কৰি আছে কিন্তু এতিয়ালৈকে বৰ দুখৰ বিষয় আজি কিন্তু আলোচনাৰ নামত আলোচনাই হৈ থাকিল। চৰকাৰে আজি কোচ ৰাজবংশী মানুহখিনিক অনলি ভোটৰ ক্ষেত্ৰত ব্যৱহাৰ কৰি আছে নানান প্ৰতিশ্ৰুতি দি আছে কিন্তু আজিৰ তাৰিখত চাবলৈ গ'লে সেইবিলাক কাৰ্যকৰী আমি দেখিব পোৱা নাই। ভাবিছিলোঁ যে এই চৰকাৰখনেই অনাগত দিনত হয়তো ৰাজবংশীৰ মানুহখিনিৰ যিকোনো বিকাশৰ ক্ষেত্ৰত সহায় সহযোগ কৰি যাব আৰু যি আমাৰ দীৰ্ঘদিনীয়া দাবী যি সমস্যা এষ্টিকৰণ এটা আশাবাদী আছিলোঁ আমি যে এই চৰকাৰখনেই আমাক কিবা এটা কৰিব কিন্তু দুৰ্ভাগ্যজনক আজি কংগ্ৰেছে 15 বছৰ শাসন কৰি গ'ল। 15টা বছৰ পাৰ কৰিলে আলোচনাৰ নামত আলোচনা ভেকভানা কৰি গ'ল। আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বঙাইগাঁৱত আহি নিৰ্বাচনী সভাত ৰাইজক সাক্ষী ৰাখি মানে কমিটমেণ্ট কৰিছিল যে বিজেপি চৰকাৰ অহাৰ লগে লগে 6 মাহৰ ভিতৰত কোচ ৰাজবংশী মানুহখিনিৰ যি জ্বলন্ত সমস্যা দীৰ্ঘদিনে যে দাবী পালন কৰি যাব। 6 মাহটো দূৰৰ কথা কাৰ্যকালে শেষ পালে আমি বাৰে বাৰে কি এই ভোটৰ ক্ষেত্ৰত ব্যৱহাৰ হৈ থাকিম নেকি? আমি ধিক্কাৰ দিছোঁ যে আপোনালোকে যদি সদ ইচ্ছা আছে আপোনালোকৰ স্থিতি স্পষ্ট কৰক। এটা কমিউনিটিৰ ইমান দীৰ্ঘদিনীয়া দাবী ইচ্ছা কৰিলে এদিনতে কৰিব পাৰে কিন্তু বৰ দুখৰ বিষয় আজি যেতিয়া ইলেকশ্যন আহিব ভোট আহিব নানান মিছা এটা প্ৰতিশ্ৰুতি দিব আমাৰ ৰাইজে এইখিনি গম পাইছে আমাৰ ৰাইজে এতিয়া সচেতন হৈছে। তো মই চৰকাৰক এইখিনি আহ্বান কৰিম যে আপোনালোকে ৰাজবংশীৰ মানুহখিনিৰ আৱেগ অনুভূতি লৈ খেলা নকৰিব। কংগ্ৰেছৰ পিছত বিজেপি চৰকাৰ মিত্ৰজোঁট চৰকাৰ আহিল সেই মিত্ৰজোঁটত এজেপি থাকিল বিপিএফ থাকিল কোনো এটা ৰাজনৈতিক দলে ৰাজবংশীৰ যি সমস্যা সদিচ্ছা নাই কোনো এটা দলেও সমাধান কৰাৰ ক্ষেত্ৰত আমি বাস্তৱিক প্ৰমাণিত দেখা নকৰোঁ।